ধেমাজিত মাছৰ উদ্যোগত ধেমাজি মাছ আৰু কেন্দ্ৰীয় সমিতিৰ উদ্যোগত এখন ন পুৰণি কৰ্মীসকলৰ আমাৰ মানৱ অধিকাৰ কৰ্মীসকলৰ এখন সন্মিলন অনুষ্ঠিত কৰিছিলে আৰু লগতে এখন আলোচনা চক্ৰ হৈছিলে প্ৰয়াগ দাসৰ চিন্তাৰ প্ৰাসংগিকতাক কেন্দ্ৰ কৰি। এতিয়া মই লখিমপুৰ প্ৰেছ ক্লাবত এখন সভা আছে আজি অধিৱেশন, তাতো মই মুখ্য অতিথি হিচাপে অংশগ্ৰহণ কৰিম। গতিকে মই অলপ সোনকালে ইয়াত আহি ইয়াত মই দুআষাৰ কথাটো লগ পাই সকলোকে আমি যিধৰণৰ সন্মিলন হ'ব বুলি আশা কৰিছিলোঁ, বহুত কাৰণত বানপানী বা ইত্যাদি ইত্যাদি নানান কাৰণত তেনেকুৱা নাই হোৱা যদিও ভৱিষ্যতলৈ এনেকুৱা ধৰণৰ এখন সন্মিলন আমি অনুষ্ঠিত কৰাৰ কথা উদ্যোক্তাসকলে ভাবিছে আৰু যিটো কথাই আমাক পুলকিত কৰে। 91 চনৰ সেই দিনবোৰলৈ মনত পৰে, সেই সময়ত মানৱ অধিকাৰ উলংঘন যিধৰণে হৈছিল, সামৰিক সন্ত্ৰাসত জৰ্জৰিত হৈছিল মানুহ দেখা দেখিকৈ আমাৰ মাজৰ পৰাও আৰু কেইবাজনৰ পৰা দোষকে ধৰি কেইবাজনো আমাৰ বিদায় ল'বলগীয়া হ'ল। আৰু আমি কিছু মানুহে এতিয়াও এই যে মাছৰ পতাকাখন কঢ়িয়াই লৈ আছে, সেইটো কাৰণে মই তেওঁলোকক অন্তৰৰ পৰা ধন্যবাদ জনাইছোঁ, অভিনন্দন জনাইছোঁ আৰু আশা কৰিছোঁ যে আজি যিধৰণে মানৱ অধিকাৰ উলংঘন হৈছে, চৰিত্ৰ সলনি হৈছে দেই, কিন্তু মানৱ অধিকাৰ খুব বেয়াকৈ উলংঘন হৈছে দেশত, বা বিশেষকৈ 10 বছৰ সংবিধান আৰু গণতন্ত্ৰ বিপদাপন্ন হৈছে। এই পটভূমিত মই আশা কৰিছোঁ যে মানুহে কথাবোৰ বুজিবলৈ চেষ্টা কৰিব আৰু সেইমতে এটা গণতান্ত্ৰিক আন্দোলন অধিকাৰ কৰি অসমীয়া জাতিৰ যিটো বৰ্তমান অৱস্থা অতি ভয়ংকৰ অৱস্থা, এই কথাটো বুজাত যাতে পলম নকৰে সেই আশা কৰিম। ধেমাজিত মাছৰ উদ্যোগত ধেমাজি মাছ আৰু কেন্দ্ৰীয় সমিতিৰ উদ্যোগত এখন ন পুৰণি কৰ্মীসকলৰ আমাৰ মানৱ অধিকাৰ কৰ্মীসকলৰ এখন সন্মিলন অনুষ্ঠিত কৰিছিলে আৰু লগতে এখন আলোচনা চক্ৰ হৈছিলে প্ৰয়াগ দাসৰ চিন্তাৰ প্ৰাসংগিকতাক কেন্দ্ৰ কৰি। এতিয়া মই লখিমপুৰ প্ৰেছ ক্লাবত এখন সভা আছে আজি অধিৱেশন, তাতো মই মুখ্য অতিথি হিচাপে অংশগ্ৰহণ কৰিম। গতিকে মই অলপ সোনকালে ইয়াত আহি ইয়াত মই দুআষাৰ কথাটো লগ পাই সকলোকে আমি যিধৰণৰ সন্মিলন হ'ব বুলি আশা কৰিছিলোঁ, বহুত কাৰণত বানপানী বা ইত্যাদি ইত্যাদি নানান কাৰণত তেনেকুৱা নাই হোৱা যদিও ভৱিষ্যতলৈ এনেকুৱা ধৰণৰ এখন সন্মিলন আমি অনুষ্ঠিত কৰাৰ কথা উদ্যোক্তাসকলে ভাবিছে আৰু যিটো কথাই আমাক পুলকিত কৰে। 91 চনৰ সেই দিনবোৰলৈ মনত পৰে, সেই সময়ত মানৱ অধিকাৰ উলংঘন যিধৰণে হৈছিল, সামৰিক সন্ত্ৰাসত জৰ্জৰিত হৈছিল মানুহ দেখা দেখিকৈ আমাৰ মাজৰ পৰাও আৰু কেইবাজনৰ পৰা দোষকে ধৰি কেইবাজনো আমাৰ বিদায় ল'বলগীয়া হ'ল। আৰু আমি কিছু মানুহে এতিয়াও এই যে মাছৰ পতাকাখন কঢ়িয়াই লৈ আছে, সেইটো কাৰণে মই তেওঁলোকক অন্তৰৰ পৰা ধন্যবাদ জনাইছোঁ, অভিনন্দন জনাইছোঁ আৰু আশা কৰিছোঁ যে আজি যিধৰণে মানৱ অধিকাৰ উলংঘন হৈছে, চৰিত্ৰ সলনি হৈছে দেই, কিন্তু মানৱ অধিকাৰ খুব বেয়াকৈ উলংঘন হৈছে দেশত, বা বিশেষকৈ 10 বছৰ সংবিধান আৰু গণতন্ত্ৰ বিপদাপন্ন হৈছে। এই পটভূমিত মই আশা কৰিছোঁ যে মানুহে কথাবোৰ বুজিবলৈ চেষ্টা কৰিব আৰু সেইমতে এটা গণতান্ত্ৰিক আন্দোলন অধিকাৰ কৰি অসমীয়া জাতিৰ যিটো বৰ্তমান অৱস্থা অতি ভয়ংকৰ অৱস্থা, এই কথাটো বুজাত যাতে পলম নকৰে সেই আশা কৰিম।